Dear students, welcome everyone. Today's topic is tense. In this video, I will discuss about past perfect tense and past perfect continuous tense. This video is going to be helpful for the students from class 6 to 12 and also for the candidates of all competitive exams. To get the notifications of my videos, please subscribe my channel and also check the I button and the description box. Past tensor, tini number bhag tu hol past perfect tense. Past perfect tensor ketaman example di disu. The train had left before we reached this station. Ami station goi puar agote train khon gusi gol. The doctor came after the patient had died. Doctor jan ahisil Rugizon nor mrituhar pisot. The bell had rung before I reached school. Ghantato bazisil moi school goi puar agote. E example keta tumaloke dekhisa je otit kalot duta kam hongotito hoise. Duita kame otit kalot ba past tenseot he hoise. Eta kam agote hoise aro antu kam pisot hoise. E agot he hua kam tur khetrot. Past perfect tense aru pisot he hua kam tur khetrot simple past tense byabohar kora hoy definition tu moi di disu otitot hoi jua duta kamor bitorot jitu kam agote hoy tar khetrot past perfect tense aru pisot hua kam tur khetrot simple past tense byabohar kora hoy past perfect tense is used in the former action between two completed actions of the past simple past is used in the later action এনেকুৱা সেন্টেন্সবোৰত দুটা অংশ বা দুটা কাম থাকে আৰু কাম দুটা আফটাৰ নাইবা বিফৰে কানেক্ট কৰে এক্সাম্পল ওৱানত দি ট্ৰেইন হেড লেফ্ট এইটো এটা কাম আৰু উই ৰিচ দি ষ্টেচন এইটো এটা কাম আৰু এই দুটাক একেলগ কৰিছে বিফৰে ইয়াত দি ট্ৰেইন হেড লেফ্টটো আগতে হৈছে আৰু সেয়ে পাষ্ট পাৰ্ফেক্ট টেন্স ব্যৱহাৰ হৈছে আৰু উই ৰিচ দি ষ্টেচনটো পিছত হৈছে সেয়ে ইয়াত চিম্পল পাষ্ট টেন্স হৈছে কাৰেক্ট টেন্স কৰোঁতে আমি পিছৰ ঘটনাটো যেতিয়া চিম্পল পাষ্টত দেখিম তেতিয়া আগতে সংঘটিত হোৱা কামটোৰ ক্ষেত্ৰত পাষ্ট পাৰ্ফেক্ট টেন্স ব্যৱহাৰ কৰিম এতিয়া পাষ্ট পাৰ্ফেক্ট টেন্সৰ ফৰ্ম বা ষ্ট্ৰাকচাৰটো কি কি ধৰণে আমি পাষ্ট পাৰ্ফেক্ট টেন্সৰ এটা চেণ্টেন্স লিখিম ফৰ্মটো হ'ল subject plus head plus verb or past participle form plus extension part eta duta example holor sahayot tumalokok ma form tu bujai dibo khuisu subject boli kole he she it eblak hoy eta moi subject he use korisu here pisot tumaloke lagabo laibo head হেডৰ পিছত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্মটো বা ভাৰ্ব থ্ৰী ইয়াত মই ফিনিছড ইউজ কৰিছোঁ আৰু এক্সটেনশ্যন পাৰ্ট বুলি ক'লে তোমালোকে অবজেক্টৰ পৰা আৰম্ভ কৰি যিকোনো তাত ৱৰ্ড লিখিব পাৰা হি হেড ফিনিছড দি ৱৰ্ক বিফৰ আই কেম নেক্সট এক্সাম্পলটো দিছোঁ ছাবজেক্ট লগাইছোঁ উই লগত হ'ব হেড প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম ইউজ কৰিছোঁ এণ্টাৰ্ড We had entered the room before the movie began. Past perfect tense or correct tense ketaman kori disu enekua dhoronor correct tense tomalokor examot ahi thake. Number 1 they reached home before it was dark. Andhar huar agote teoluk ghor palege. It was dark mane simple past tense ot ase. Gotike tar agote hua kam tu dami past perfect tense byabohar korbo laibo. They had reached home before it was dark. Number 2 my friend came to school before I reached moi goi puar agote mor bondhujan school palehi etia reached to past tense ot ase tar agote mor bondhujan palege he kam tu khetrot ami past perfect tense byabohar korim my friend had come to school before I reached number 3 he finished his breakfast before his friend came teor bondhujan পোৱাৰ আগতে তেওঁ ব্ৰেকফাষ্ট খাই শেষ কৰিলে এতিয়া ফ্ৰেণ্ড কেম আছে কেম মানে চিম্পল পাষ্ট আৰু তাৰ আগতে হোৱা কামটোৰ ক্ষেত্ৰত আমি পাষ্ট পাৰ্ফেক্ট ব্যৱহাৰ কৰিম হি হেড ফিনিছড হিজ ব্ৰেকফাষ্ট বিফৰ হিজ ফ্ৰেণ্ড কেম
नम्बर फोर दि गेम स्टार्ट बिफोर वी रीच दि प्ले ग्राउंड आम प्ले ग्राउंड पार आगते खेल आरम्भ हुई रीच दि प्ले ग्राउंड रीच मानने पास टेन्स आसे सिम्बल पास टेन्स मानने अतीत काम तो हो गल अतीतरों आगते जो काम तो है तो पास पार्फेक्ट है आर्लियर पास कब पार गति के स्टार्ट तो हम पास पार्फेक्ट टेन्स The game had started before we reached the playground. Past tense or sorry number bhag to hol past perfect continuous tense. Past perfect continuous tense or duta examples were number one, the man had been suffering from illness for 2 years before he died. Manujan dhukwar agot ba teo mrittu huar agot osukhot dubosor dhori bhugi asil. E dubosor bhugi thoka kam tu past perfect continuous tense or ব্যৱহাৰ হৈছে কাৰণ এইটো কণ্টিনিউ কামটো হৈ আছিলে দুবছৰ এচোৱা সময় হৈ আছিলে কণ্টিনিউ হৈ আছিলে সেইটো পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স আৰু পিছৰ কামটো চিম্পল পাষ্টত ব্যৱহাৰ হৈছে ডাইডটো চিম্পল পাষ্টত লিখা হৈছে নেক্সট এক্সাম্পলটো চোৱা ৰাজু হেড বিন ৱৰ্কিং ইন দি গাৰ্ডেন ফৰ 3 hours বিফৰ হিজ ফ্ৰেণ্ডছ কেম ইয়াত দুটা কাম আছে ৰাজুৱে গাৰ্ডেনত কাম কৰি থকা এটা কাম আৰু তাৰ ফ্ৰেণ্ড খিনি অহা এটা কাম এই দুটা কাম দুইটাই পাষ্ট টেন্সত হৈছে পিছৰটো চিম্পল পাষ্টত হৈছে গেমটো চিম্পল পাষ্টত আছে তাৰ আগত গাৰ্ডেনত কাম কৰা এই কামটো কণ্টিনিউ 3 ঘণ্টা ধৰি হৈ আছিলে সেয়ে ইয়াত পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ হৈছে তাৰমানে পিছ দুটা কাম হ'ব অতীতকালত দুটা কাম হ'ব তাৰে পিছৰ কামটো চিম্পল পাষ্টত হ'ব আৰু আগৰ কামটো অলপ সময় ধৰি চলি থাকিব এই এক্সাম্পলকেইটাত তোমালোকে দেখিছা যে অতীতকালত দুটা কাম সংঘটিত হৈছে দুইটা কামে অতীতকালত বা পাষ্টত শেষ হৈছে এটা কাম আগত হৈছে আৰু অলপ সময় ধৰি চলি আছে নাইবা পিছৰ কামটো আৰম্ভ হোৱাৰ আগলৈকে চলি আছে এই আগত যিটো কাম হৈছে আৰু অলপ সময় ধৰি চলি আছে তাত পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ হয় আৰু পিছত হোৱা কামটোৰ ক্ষেত্ৰত চিম্পল পাষ্ট টেন্স ব্যৱহাৰ হয় পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স অলপ আগত আলোচনা কৰি অহা পাষ্ট পাৰফেক্ট টেন্সৰ দৰে একেই মাত্ৰ পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত কামটো অলপ সময় ধৰি চলি থাকে কণ্টিনিউৱাছ মানে কামটো কণ্টিনিউ হৈ থাকে মানে চলি থাকে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ ডেফিনেশ্যনটো হ'ল অতীতত হৈ যোৱা দুটা কামৰ ভিতৰত যিটো কাম আগতে আৰম্ভ হয় আৰু অলপ সময় ধৰি চলি থাকে নাইবা পিছৰ কামটো আৰম্ভ হোৱাৰ আগলৈকে চলি থাকে তাৰ ক্ষেত্ৰত পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স আৰু পিছৰ কামটোৰ ক্ষেত্ৰত চিম্পল পাষ্ট টেন্স ব্যৱহাৰ কৰা হয় পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ইজ ইউজড ফৰ এন একশ্যন ডেট বিগেন বিফৰ এ চাৰ্টেন পইণ্ট ইন দি পাষ্ট এণ্ড কণ্টিনিউড আপ টু ডেট টাইম এতিয়া এক্সাম্পল ওৱানত দুটা ঘটনা হৈছে দুইটা ঘটনাই পাষ্ট টেন্সত হৈছে আগতে হৈছে এতিয়া পিছত ডাইড আছে সেইটো চিম্পল পাষ্টত হৈছে তাৰ আগতে চাফাৰ কৰা কামটো কণ্টিনিউ দুবছৰ ধৰি চলি আছিলে গতিকে কণ্টিনিউ ঘটি থকা বা চলি থকা কামটোৰ ক্ষেত্ৰত আমি পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰিম আৰু যিটো পিছত হৈছে সেইটোত চিম্পল পাষ্ট টেন্স ব্যৱহাৰ কৰিম পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ ফৰ্মটো হ'ল ছাবজেক্ট প্লাছ হেড প্লাছ বিন প্লাছ ভাৰ্ব প্লাছ আই এন জি প্লাছ এক্সটেনশ্যন পাৰ্ট এতিয়া পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ চেণ্টেন্স এটা আমি এইটো ষ্ট্ৰাকচাৰত লিখিব লাগিব দুটা এক্সাম্পল দি দিছোঁ ছাবজেক্ট হিচাপে লৈছোঁ ফাৰ্ষ্ট এক্সাম্পলটোত দি ষ্টুডেণ্টছ তাৰ লগত লগাম আমি হেড প্লাছ বিন প্লাছ ভাৰ্ব হিচাপে লৈছোঁ মেক লগত আই এন জি লগালোঁ মেকিং হ'ল প্লাছ এইটো এক্সটেনশ্যন পাৰ্ট আমি যি মন যায় লগাব পাৰোঁ এ নইজ ফৰ এ ফিউ মিনিটছ বিফৰ দি টিচাৰ এণ্টাৰ দি ক্লাছৰুম নেক্সটটো চোৱা ছাবজেক্ট হিচাপে লৈছোঁ উই তাৰপিছত আমি তাত লগাম হেড বিন আৰু ভাৰ্ব লৈছোঁ ৰিড ৰিডৰ লগত আই এন জি উই হেড বিন ৰিডিং ফৰ 3 hours বিফৰ আৱাৰ মাদাৰ কল্ড ফৰ ডিনাৰ পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ কাৰেক্ট টেন্স কেইটামান কৰি দিছোঁ এক্সাম্পল নম্বৰ ওৱানটো চোৱা চি ৱৰ্ক ইন যোৰহাট ফৰ ছেভেৰেল ইয়েৰ্ছ বিফৰ চি কেম টু দেৰগাঁও তোমালোকে কাৰেক্ট টেন্স কৰোঁতে চেণ্টেন্সটো ভালদৰে বুজি তাৰ অৰ্থটো ভালদৰে বুজি ল'বা তাত কি কৈছে
ইয়াত কৈছে যে সি ওয়ার্ক ইন যোরহাট ফর সেভারেল ইয়ার্স তাই যোরহাটত কেবা বছর ধরে কাম করেছিলে বিফোর সি কেম টু দেরগাঁও দেরগাঁওলে অহার আগতে কেম টু পাস্ট টেন্সত আছে মানে তাই দেরগাঁওলে আহিলে অহা কামটো পাস্টত আছে তার আগতে তাই কেবা বছর করে আসলে কামটো কন্টিনিউ হয়ে আছে গতিকে আমি ইয়াত পাস্ট পারফেক্ট কন্টিনিউয়াস টেন্স লিখিব লাগিব কারণ তাই অহার আগতে কেবা বছরও কামটো চলি আছিল সি হ্যাড বিন ওয়ার্কিং ইন যোরহাট ফর সেভারেল ইয়ার্স বিফোর সি কেম টু দেরগাঁও এক্সাম্পল টু দি বয়েজ প্লে ইন দি ফিল্ড ফর টু আওয়ার্স বিফোর ইট ওয়াজ ডার্ক ইয়াত কৈছে যে লোরাকেইটায় ফিল্ডত খেলি আসিলে দুঘণ্টা ধরে এইটো দুঘণ্টা কামটো কন্টিনিউ হৈ আছিলে আন্ধাৰ হোৱাৰ আগত আন্ধাৰ হোৱা কামটো ইতিমধ্যে হ'ল মানে এইটো পাষ্ট টেন্সত আছে তাৰো আগত দুঘণ্টা চলি আছিলে কামটো দুঘণ্টা কণ্টিনিউ হৈ আছিলে সেয়ে দি বয়েজ প্লেটোত আমি পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগিব দি বয়েজ হেড বিন প্লেয়িং ইন দি ফিল্ড ফৰ টু আৱাৰ্ছ বিফৰ ইট ৱাজ ডাৰ্ক এক্সাম্পল নম্বৰ থ্ৰী দি ষ্টুডেণ্টছ ৰাইট দি এনচাৰ্ছ ফৰ থ্ৰী আৱাৰ্ছ বিফৰ দি বেল ৰেং ইয়াত দুটা কাম আছে ষ্টুডেণ্টে এনচাৰখিনি লিখা কামটো আৰু বেলটো ৰেং হোৱাটো ঘণ্টাটো বজাটো এই দুটা কাম ইয়াত দিয়া আছে আৰু বেল ৰেং এইটো পাষ্ট টেন্সত আছে চিম্পল পাষ্ট টেন্স তাৰ আগতে তিনি ঘণ্টা ধৰি লিখা কামটো চলি আছিলে গতিকে পাষ্টৰ আগত কোনোবা এটা কাম অলপ সময় ধৰি চলি থকা বুজালে সেইটো পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগিব দি ষ্টুডেণ্টছ হেড বিন ৰাইটিং দি এনচাৰ্ছ ফৰ থ্ৰী আৱাৰ্ছ বিফৰ দি বেল ৰেং ইয়াৰ পিছৰ ভিডিঅ'ত আমি ফিউচাৰ টেন্সৰ ভাগসমূহৰ বিষয়ে আলোচনা কৰিম তোমালোকে মোৰ ভিডিঅ'সমূহ চাই থাকিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা থেংক ইউ এভৰিওৱান ফৰ ৱাচিং মাই ভিডিঅ'